এবছৰ সম্পূৰ্ণ হ'ল আপোনাৰ প্ৰিয় হেয়াৰ ক্লিনিক চেণ্টাৰ ৰাজু ৰিয়াজৰ। উলুবাৰীৰ ৰিয়াজ নামেৰে এখন সৰু চেলুনৰ পৰা আৰম্ভ কৰি আজি মহানগৰীত ৰাজু ৰিয়াজ নামেৰে কেইবাখনো হেয়াৰ পাৰ্লাৰৰ স্বত্বাধিকাৰী হ'বলৈ সক্ষম হোৱা ৰাজুৰ জু ৰোডৰ এইখন বিপণী শনিবাৰে এবছৰ সম্পূৰ্ণ হয়। দীৰ্ঘদিনীয়া সংগ্ৰামৰ পিছত এজন সফল ব্যৱসায়ী হিচাপে প্ৰতিষ্ঠা লাভ কৰা ৰাজুৰ এই সফলতাৰ পিছত শনিবাৰে এবছৰ সম্পূৰ্ণ হোৱাত এবছৰীয়া বৰ্ষপূৰ্তি উদযাপন কৰে। এই বৰ্ষপূৰ্তি অনুষ্ঠানতে নিজৰ দীৰ্ঘদিনীয়া সংগ্ৰামৰ অন্তত পোৱা সফলতাৰ বিষয়ে কয় এইদৰে। ৰাজুদা, আপোনাৰ আজি এই পাৰ্লাৰখনৰ একবছৰ হ'ল, তাৰ বিষয়ে আপুনি কি ক'ব খোজে? কেনেকুৱা ফিল হৈছে এই ক্ষেত্ৰত? ফিল হৈছে মানে বহুত ভাল লাগিছে, যিহেতু মই আজি একবছৰ হৈছে আমাৰ জুৰত ব্ৰাঞ্চত, আমি বেলতলাটো খুলিলোঁ আৰু আমাৰ পুৰণা ৰাজু ৰিয়াজ আৰু ৰিয়াজখন আছে উলুবাৰীত। ত' আমাক বহুত ভাল লাগে, আমি আগবাঢ়িছোঁ আৰু সকলোৱে আগবাঢ়ক, আৰু আগবঢ়াৰ পিছত কামো পাইছে, চবে জব পাইছে, আমি খোলাৰ কাৰণেতো বহুতে এমপ্লয়মেণ্ট পাইছে, কাম পাইছে, এইকাৰণে মোক বেছি ভাল লাগিছে। মই আৰু খুলিম, আৰু খুলিব ভাবিছোঁ আৰু মানুহবিলাকক মানে কাম দিম আৰু। আপোনাৰ জু ৰোডৰ ইয়াৰ এইটো এটা ব্ৰাঞ্চ হয়, তাৰপিছত আপোনাৰ উলুবাৰীটো আছে, তেনেকে আৰু আপোনাৰ ভৱিষ্যত পৰিকল্পনা কি এই ক্ষেত্ৰত? ভৱিষ্যত মই এইটো ব্ৰেণ্ডটো যোনটো লিগেচি যোনটো হয়, মানে ৰিয়াজ মোৰ ফাদাৰ হয়, মোৰ দেউতা হয়, দেউতাই মোৰ 1970 পৰা কৰিছে ইয়াতে, 50 বছৰ তেওঁ এই চুলি লাইনত থাকিলে আৰু চবকে ছাৰ্ভিচ দিলে, আৰু আমি এতিয়া এইটো জুৰতটো একবছৰ হ'ল। চ' মই ভাবিছোঁ যে দেউতাৰ যোনটো এইটো এই আছে, ব্ৰেণ্ডটো আছে, তাক মই অলপ এক্সপাণ্ড কৰোঁ আৰু বেলেগ বেলেগ ডিষ্ট্ৰিক্টলৈ লৈ যাওঁ আৰু মানুহবিলাকক এমপ্লয়মেণ্ট দিওঁ বুলি ভাবিছোঁ। আচ্ছা, আপোনাৰ এইটো দেউতাৰ ফালৰ পৰা এই বৃত্তিটো আপুনি ভৱিষ্যতলৈ গৈছে? দেউতাৰ ফালৰ পৰা আহা এইটো, মই যাই আৰু দেউতাৰ ফালৰ পৰা আহিছে, ডেফিনেটলি দেউতাৰ ফালৰ পৰা আহিছে, আৰু মই বাহিৰতো ট্ৰেইনিং লৈছোঁ, যেনেকৈ ছাউথ আফ্ৰিকা, ডুবাই, থাইলেণ্ড, চব জেগাতো গৈছোঁ, বিদেশতো মই ট্ৰেইনিং লৈ আহিছোঁ আৰু এইটো কৰি আছোঁ আৰু ভাবিছোঁ এই আৰু এডুকেশ্যন চেণ্টাৰো খুলিছোঁ মই, চবতছে ডাঙৰ কথা, মোৰ মানে ল'ৰা ছোৱালীক মই এডুকেশ্যন দিওঁ, মানে পইচা চোৱা বৰ্তমান এতিয়া মোৰ উলুবাৰীত এটা আছে, মোৰ নিজৰ প্ৰাইভেট একাডেমি এটা আছে, হা, ৰিয়াজ হেয়াৰ এণ্ড বিউটি একাডেমি আছে, তাতে মই পঢ়াওঁ, প্ৰাইভেটলি পঢ়াওঁ ল'ৰা ছোৱালীক, পঢ়াই পেলাই ইহঁতক মই প্লেচমেণ্টো দিওঁ, জব দিওঁ, চব মোৰ যিমান চেলুন আছে চেলুনত ইহঁতক কাম দিওঁ ল'ৰা ছোৱালীক। আৰু এটা আছে আমাৰ, মই মানে আছাম স্কিল ডেভেলপমেণ্টৰ যোনটো আছে আমাৰ গভৰ্ণমেণ্টৰ, সেইখিনিও মই চাই দিওঁ, মই যাই মানে স্পেচিয়েল মানে গেষ্ট হিচাপে লেকচাৰ মই দিওঁ, এইবিলাককো বহুতে ফ্ৰীত পঢ়োৱা যায়, ফ্ৰীত থকা এইবিলাকো দিওঁ, এইবিলাকো সহায় কৰি আছোঁ ল'ৰা ছোৱালীক, মই এইটো হেল্প কৰি আছোঁ যে এমপ্লয়মেণ্ট জেনেৰেট হওক, ল'ৰা ছোৱালী হাতৰ বিদ্যাটো শিকক আৰু শিকি পেলাই কাম কৰক, হাতৰ বিদ্যাটো শিকিলে বহুত ভাল, এইকাৰণে মই এইটো দেউতাৰ পৰা শিকিছোঁ আৰু ইয়াক মই আগবঢ়াব বিচাৰিছোঁ। আপোনাৰ ইয়াৰ বাবে বহুত শুভেচ্ছা থাকিলে, আপুনি এদিন ভৱিষ্যতলৈ আগুৱাই যাব পাৰে তাৰ কাৰণে আশা কামনা কৰিছোঁ। তাৰোপৰি আপোনাৰ এই বৃত্তিটো যিহেতু পিতৃগত বৃত্তি আৰু আপুনি ইয়াক এক্সপাণ্ড কৰিব খুজিছে, আপুনি ইয়াৰ ছাউথ আফ্ৰিকাত আপুনি ট্ৰেইনিং লৈছে আৰু থাইলেণ্ডতো আছিলোঁ, ডুবাইত আছিলোঁ আৰু বহুত বহুত জেগাত আছিলোঁ। আপোনাক দেখিয়ে গম পাই আপোনাৰ হেয়াৰ ষ্টাইল, আপোনাৰ ষ্টাইলৰ ক্ষেত্ৰত মানে বহুত মানে বুলি ক'লে ৰাজুদা বুলি কয় চবে, ট্ৰাষ্ট কৰে, এণ্ড থেংক ইউ ফৰ ট্ৰাষ্টিং মি, বহুতে মোক ট্ৰাষ্ট কৰে, যিমান আছে ভিউৱাৰ্ছবিলাক আছে মোক ভাল পায়, এইকাৰণে মোক বিচাৰি থাকে চব জেগাত, এইকাৰণে মই অলপ এক্সপাণ্ড কৰিব বিচাৰিছোঁ, চব মানে জেগাতে যাম, এতিয়া আমাৰ বেলেগ ডিষ্ট্ৰিক্টতো যাব বিচাৰিছোঁ, আৰু চবতছে ডাঙৰ কথা মোক চবে ল'ৰা ছোৱালী কাম পাই আছে আৰু দূৰ, এতিয়া আগত উলুবাৰীত আহিব লাগে, মানে ইমান দূৰৰ পৰা আহিব লগা পৰে, এতিয়া নালাগে, এতিয়া মই চব জেগাতে খুলি দিছোঁ, দূৰে দূৰে খুলি দিছোঁ, মানুহৰ কাৰণে সুবিধা হৈ গৈছে। ধন্যবাদ, থেংক ইউ।